নমস্কাৰ মই ধৰিত্ৰী বৰখা আপোনালোকে চাই আছে সত্য আপুনি বহু ধনী ব্যৱসায়ী দেখিছে বিশ্বৰ সবাতোকৈ ধনী ব্যক্তিগৰাকীক আপুনি চিনি পায় ভাৰতৰ সবাতোকৈ ধনী ব্যক্তি মুকেশ আম্বানীকো আপুনি নিশ্চয় চিনি পায় কিন্তু আজি আমি আপোনাক দেখুৱাম ভাৰতৰ সবাতোকৈ ধনী আমোলাগৰাকী প্ৰথমে চাওক এই ফটোখন এই ফটোখনক লৈ কেইবাবছৰ পূৰ্বে যথেষ্ট বিতৰ্ক হৈছিল ফটোখন 2015 চনৰে ছত্তীশগড়ৰ বস্তৰৰ জিলা উপায়ুক্ত হিচাপে থকা IAS বিষয়া অমিত কটাৰিয়াৰ এই ফটোখনে সেই সময়ত সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছিল আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আদৰণি জনোৱাৰ সময়ত ছানগ্লাছ পিন্ধাৰ বাবে শিৰোনাম দখল কৰিছিল অমিত কটাৰিয়াই ইয়াক চৰকাৰী প্ৰটকল ভংগ বুলি গণ্য কৰা হৈছিল আৰু যাৰ ফলত কটাৰিয়াই সেই সময়ত মুখ্যমন্ত্ৰী ৰমন সিং চৰকাৰৰ পৰা কাৰণ দৰ্শোৱাৰ জাননী লাভ কৰিছিল আৰু বৰ্তমান পুনৰ চৰ্চালৈ আহিছে 2004 বেটছৰ এইজন IAS বিষয়া পিছে কোনো বিতৰ্কত নহয় তেওঁৰ সা সম্পত্তিক লৈহে এইবাৰ চৰ্চাত আহিছে হাৰিয়ানাৰ গুৰুগ্ৰামৰ এইজন IAS বিষয়া অমিত কটাৰিয়াই বৰ্তমান ছত্তীশগড়ত কৰ্মৰত তেওঁ নিজৰ ধন সম্পত্তিৰ বাবে শিৰোনাম দখল কৰি ভাৰতৰ সবাতোকৈ ধনী IAS বিষয়া হিচাপে স্বীকৃতি লাভ কৰিছে আৰু কটাৰিয়া ভাৰতৰ আটাইতকৈ ধনী IAS বিষয়া তেওঁৰ আনুমানিক সম্পত্তিৰ পৰিমাণ আপুনি শুনিলে হয়তো আচৰিত হ'ব 8.9 কোটি টকা আৰু 2003 চনৰ UPSC পৰীক্ষাত কটাৰিয়াই 18 নম্বৰ স্থান লাভ কৰি ভাৰতীয় প্ৰশাসনিক সেৱাত যোগদান কৰিছিল আৰু কটাৰিয়াৰ ধনৰ প্ৰধান উৎস তেওঁৰ কেৱল দৰমহা নহয় বৰঞ্চ পৰিয়ালৰ ৰিয়েল ষ্টেট ব্যৱসায় দিল্লী NCRত তেওঁৰ পৰিয়ালৰ ব্যৱসায় আছে আৰু ইয়াৰ পৰা কোটি কোটি টকাৰ উপাৰ্জন হয় প্ৰথম অৱস্থাত জিলা উপায়ুক্ত হিচাপে কৰ্মৰত অৱস্থাত মাত্ৰ 1 টকাৰ দৰমহা গ্ৰহণ কৰিছিল কটাৰিয়া আৰু 2004 চনৰ ছত্তীশগড় কেডাৰৰ IAS বিষয়া অমিত কটাৰিয়া 7 বছৰ কেন্দ্ৰীয় ডেপুটেশ্যনত থকাৰ পিছত পুনৰ ছত্তীশগড়লৈ উভতি আহিছে আৰু তেওঁ গ্ৰামোন্নয়ন মন্ত্ৰালয়ৰ যুটীয়া সচিব হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল আৰু ছত্তীশগড়তো তেওঁ একাধিক জিলাত উপায়ুক্ত হিচাপে কাৰ্যনিৰ্বাহ কৰাৰ উপৰিও কেইবাটাও গুৰুত্বপূৰ্ণ পদবীত কাৰ্যনিৰ্বাহ কৰিছে কটাৰিয়াৰ পত্নী অস্মিতা হান্দা এগৰাকী কমাৰ্চিয়েল পাইলট অমিত কটাৰিয়াক IIT প্ৰাক্তন ছাত্ৰ গতিকে অমিত কটাৰিয়াৰ জীৱনৰ এইখিনি কথা জানি আপোনাৰ কি অনুভৱ হৈছে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব ভিডিঅ'টো শেষলৈ চাই থকাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ